ওয়েলকাম ব্যাক আপনালোক সকলোলৈকে মোৰ চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছো ফ্ৰেণ্ডছ মই আকৌ আহিলো আপোনালোকৰ আগলৈ এটা নতুন আৰু ইন্টাৰেষ্টিং টপিক লৈ আজিৰ ভিডিঅ'ৰ টপিকটো হৈছে তিনিটা বেলেগ বেলেগ ষ্টাইলৰ শাৰীৰ লুক য'ত আপোনালোকে দেখিবলৈ পাব ট্ৰেডিশ্যনেল আৰু মডাৰ্ণ শাৰীৰ লুক এই লুককেইটা মই নিজৰ ষ্টাইলত ক্ৰিয়েট কৰিছোঁ নিজে ভাবি পেলাই ক্ৰিয়েট কৰিছোঁ ফ্ৰেণ্ডছ এনেকুৱা ভিডিঅ'বিলাক বনাবলৈ খুব চিন্তাৰ প্ৰয়োজন হয় আৰু লগতে খুব কষ্টৰ প্ৰয়োজন হয় আপোনালোকৰ প্ৰত্যেকটো যেতিয়া লাইক দেখোঁ ধুনীয়া ধুনীয়া কমেণ্ট দেখোঁ সেই কষ্টসমূহ সাৰ্থক হোৱা যেন লাগে সেইকাৰণে আপোনালোকে ভিডিঅ'বিলাক চাই প্লিজ লাইক কৰিব আৰু আপুনি যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি ল'ব ঠিক আছে তেতিয়াহ'লে আৰু বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্ষ্ট লুক ইয়াত মই ছিলেক্ট কৰিছোঁ এখন কেৰেলাৰ ট্ৰেডিশ্যনেল কাছাবু শাৰী শাৰীখন প্লেইন হোৱাৰ কাৰণে লগত পিন্ধিছোঁ এটা ব্ৰাইট কণ্ট্ৰাষ্টিং কালাৰৰ অৰেঞ্জ কালাৰৰ গুণাৰ কাম কৰা ব্লাউজ আপোনালোকৰ ওচৰতো যদি এনেকুৱা ধৰণৰ প্লেইন শাৰী আছে সেইবিলাকৰ লগৰ ব্লাউজটো নিচিলাই এনেকুৱা কণ্ট্ৰাষ্টিং ব্লাউজ এটা চিলালে শাৰীখন খুব ফুটি উঠে শাৰীখন একেবাৰে প্লেইন নালাগিবলৈ মই কঁকালত এডাল কমৰ বন্ধ বান্ধিছোঁ এই লুকটো মই অলপ ছাটল ৰাখিছোঁ গোল্ডেন কালাৰটো বেছ হিচাপে ৰাখি জুৱেলাৰী আৰু এক্সেচৰিজবিলাক মেটচ কৰিছোঁ মেকআপটো শ্লাইট গোল্ডেন হিন্টছ দিছোঁ এটা মেচি বান বান্ধিছোঁ আৰু গোটেই লুকটো কমপ্লিট কৰিছোঁ ছেকেণ্ড লুক মই পিন্ধিছোঁ এখন জয়পুৰী লেহেৰীয়া শাৰী এই লুকটো মই অকণমান মডাৰ্ণ লুক হিচাপে ক্ৰিয়েট কৰিছোঁ যিসকল ছোৱালীয়ে বেছি জুৱেলাৰী পিন্ধিব নিবিচাৰে কিন্তু ষ্টাইলিছ দেখিব বিচাৰে তেওঁলোকে এনেকুৱা ধৰণৰ ষ্টাইল ট্ৰাই কৰিব পাৰে ইয়াত মই জুৱেলাৰীটো একেবাৰে মিনিমাম ৰাখি ব্লেক জয়পুৰী মীনাকাৰী নেকলেচ এডাল পিন্ধিছোঁ আৰু ইয়াৰিংটো পিন্ধা নাই হেয়াৰ ষ্টাইলটো কৰিছোঁ লাইট ক্ৰিম্পিং আৰু জুৱেলাৰীটো মেচ হোৱাকৈ মই ইউজ কৰিছোঁ ডাৰ্ক আই শ্বেড' আৰু নিউড ব্ৰাউন লিপষ্টিক আৰু হাতত অকল এটা মিডিয়াম চাইজৰ চিলভাৰ ঘড়ী পিন্ধি এই লুকটো কমপ্লিট কৰিছোঁ আৰু লাষ্ট আৰু ফাইনেল লুকটোত মই পিন্ধিছোঁ মোৰ মাৰ এখন খুব পুৰণা বানাৰসী চিল্ক শাৰী গ্ৰে ষ্টোনৰ শাৰীখন পুৰণা যদি চিল্কটোতো চিল্কে হয় তাৰ শ্বাইনটো একেবাৰে বেয়া হোৱা নাই কিন্তু শাৰীখনৰ কালাৰটো লাইট হোৱাৰ কাৰণে মই তাৰ লগত পেয়াৰ কৰিছোঁ এটা হট পিংক কালাৰৰ ব্লাউজ জুৱেলাৰীৰ কাৰণে মই ছিলেক্ট কৰিছোঁ এডাল হেভি কুন্দন ৱৰ্কৰ নেক পিচ আৰু তাৰ লগত এটা সৰু ইয়াৰিংছ হেয়াৰ ষ্টাইলত মই কৰিছোঁ এটা নীট মিড পাৰ্ট আৰু বান্ধিছোঁ এটা খোপা আৰু লগতে লগাইছোঁ আৰ্টিফিচিয়েল গজৰা ব্ৰাউন আই শ্বেডৰ সৈতে মেকআপটো উইংড আইলাইনাৰ ৰাখিছোঁ আৰু ডাৰ্ক ৰেড লিপষ্টিক লগাই এই লুকটো কমপ্লিট কৰিছোঁ ছ' ফ্ৰেণ্ডছ আপোনালোকে দেখিলে এই তিনিওটা লুক
আপোনালোকৰ ওচৰত যদি এনেকুৱা ধৰণৰ প্লেইন শাৰী আছে বা পুৰণা শাৰী আছে যিবিলাক আপোনালোকে কি ধৰণে পিন্ধিব পাৰি সেইটো চিন্তা কৰি নাপায় বা মানে পিন্ধিবলৈ মন যায় কিন্তু কিবা কাৰণত তাৰ ব্লাউজবোৰ পিন্ধিব নোৱাৰি এনেধৰণে কালাৰ্ছবিলাক মিক্স এণ্ড মেচ কৰি পেলাই বা তাৰ লগত জুৱেলাৰিজ এড কৰি পেলাই ষ্টাইল কৰিব পৰা যায় ফ্ৰেণ্ডছ আপোনালোকে দেখিব যে গোটেই লুককেইটা মই একেবাৰে প্ৰেক্টিকেল ৰাখিবলৈ চেষ্টা কৰিছোঁ মানে এনেকুৱা নহয় যে ভিডিঅ'ৰ কাৰণেহে কৰিছোঁ বা ফটোৰ কাৰণেহে কৰিছোঁ এনেকুৱা ধৰণৰ ষ্টাইল কৰি পেলাই আমি যিকোনো এখন ফাংচন এটেণ্ড কৰিব পাৰোঁ ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ ভিডিঅ'টো চাই যদি অকণমান হ'লেও আইডিয়া পাইছে যে কি ধৰণে ষ্টাইল কৰিব পৰা যায় তেতিয়াহ'লে মোৰ ভিডিঅ'টো প্লিজ লাইক কৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি ল'ব আন এটা ইণ্টাৰেষ্টিং টপিক লৈ আকৌ আহিম আপোনালোকৰ আগলৈ আনটিল দেন টেক কেয়াৰ বাই বাই